ওকে, তো ফিমেল ৰিপ্ৰডাকশ্যনৰ পাৰ্টখিনিৰ পিছত আমি ক'ত যাম, ইমপ্লেণ্টেশ্যনত যাম, ঠিক আছে। তো লাষ্ট ক্লাছত আমি অলপমান কৈছিলোঁ ফিমেল ৰিপ্ৰডাক্টিভ অৰ্গেনৰ কথা। তো ই কি থাকে, অভেৰি থাকে, অভেৰি কেইটা থাকে, দুটা থাকে, দুইফালে দুটা, এণ্ড ইট ইজ ইনচাইড দ্য বডি। এণ্ড অভেৰিত কি হয়, এগছ থাকে, এগছবোৰ কি হয় প্ৰডিউচ হৈ পেলাই ইয়াৰ পৰা এগবোৰ ওলাই আহে। সেইদিনা কৈছিলোঁ ন, এইবোৰ মনত আছেনে নাই, এণ্ড্ৰমেট্ৰিয়াম, পেৰিমেট্ৰিয়াম, মায়োমেট্ৰিয়াম, মনত আছে? অ'কে, তো এতিয়া ডিউৰিং ছেক্সুৱেল ইণ্টাৰক'ৰ্চ কি হয়, আমাৰ যদি আগতে চাওঁ, মই কৈছিলোঁ না আমাৰ হেৰি এগটো এনেকৈ ওলাই আহি পেলাই ক'ত ইয়াতে ৰখি থাকে। অ'কে, ডিউৰিং ইণ্টাৰক'ৰ্চ কি হ'ব, দ্য স্পাৰ্মছ উইল ফ্ল', ঠিক আছে। চ' ৱেন দ্য স্পাৰ্মছ আৰ ফ্ল'য়িং, স্পাৰ্মছবোৰৰ কি আছিলে, মৰ্টেলিটি আছিলে ন সিহঁতৰ, দে কেন মুভ, হয়নে, উইথ দ্য টেইল যিটো আছিলে, তো দে কেন মুভ। না মুভ হোৱাৰ পিছত কি হয়, এই স্পাৰ্মটোৱে গম পায় নেকি যে কোনপিনে হেৰি আছে, এগ আছে। এভৰি মান্থ এগটো কি হয়, আইদাৰ এইটোৰ পৰা বা এইটোৰ পৰা কি হয়, এগ ৰিলিজ হয়, হয়নে। স্পাৰ্মখিনিতো গম নাপায়, আৰু এট এ টাইম মিলিয়নছ অফ স্পাৰ্মছ একেলগে ৰেচ কৰা ষ্টাৰ্ট কৰে, ঠিক আছে। বেছিভাগ স্পাৰ্মছ কি হ'ব, আধাতকৈ বেছিতো ইয়াতে ফচি থাকিব, মৰি থাকিব, ঠিক আছে। বিকজ চাইডত কি আছে, ৱালছবোৰত মিউকাছ টাইপ আছে, য'ত ফচি যায়, যাব নোৱাৰে। তাৰে ভিতৰত কিছুমান যাব, যাই ফেলে ইয়াতে কি হ'ব, ইয়াতে ফেলোপিয়ান টিপ এটা ইফালে আছে, ফেলোপিয়ান টিপ ইফালে এটা আছে, যাই কিনে তাত লাগিলে কনফিউজন কোনফালে যাম, হয় নে নাই। চাপ'জ এগটো আছে ইয়াতে, এইফালে যিকেইটা যাব সেইকেইটা দে আৰ ডুমড, এগটোৱে নাপালে। আৰু বাচি যিকেইটা থাকিলে তাৰে কি হ'ব, যিখিনি আছে সিহঁতে ইফালেদি আহিব, ঠিক আছে। এতিয়া ইফালেদি যিকেইটা আহিব সেইকেইটাৰো কি হ'ব, মাজত ৰেষ্ট লাগি থাকিব, বিকজ এটা এগৰ লগত এটা স্পাৰ্মহে ফিউজ কৰিব পাৰে, ঠিক আছে। এটা এগৰ লগত এটা স্পাৰ্মহে ফিউজ কৰিব পাৰিব, কিন্তু ফিউজ কৰাতে কিমান এগাল মানে মিলিয়নছ অফ স্পাৰ্মছ আৰ ৰানিং দে, দে আৰ ডুইং আ ৰেচ, হু কেন গ' ফাষ্ট এণ্ড ফিউজ আপ ফাষ্ট, ঠিক আছে। তো ইয়াৰে ভিতৰত কি হয়, কিছুমান স্পাৰ্মছ কি হয়, আনহেল্ডি হয়, আনহেল্ডি হোৱাকেইটা যাবই নোৱাৰে, আধাতে ৰখি থাকে, মৰি থাকে। যিকেইটা হেল্ডি স্পাৰ্ম হয়, দে কেন কিপ অন ৰানিং, ঠিক আছে। এণ্ড ৰান কৰি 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 কি হ'ব, ইয়াতে যে এগ আছে, এগৰ লগত কি কৰিব, সি আহি পেলাই ফিউজ কৰিব, ঠিক আছে। চাপ'জ ইয়াতে আহিলে, ইয়াতে আহি পেলাই এগৰ লগত ফিউজ কৰিব। নাও ফিউজ কৰাটো ইয়াতে কি আছে, বহুত প্ৰচেছ আছে কিছুমান। এটা এগ ফিউজ কৰাৰ লগে লগে যেতিয়া এটা স্পাৰ্ম যেতিয়া এগটোত সোমাই যাব, লগালগ কি হৈ যায়, এগটোৰ চেলটো হাৰ্ডেন টাইট হোৱা ষ্টাৰ্ট হৈ যায়, টাইট হৈ যায়, ঠিক আছে। আৰু এনেকুৱা নহয় এগটো দেখাতে আমি এনেকুৱা হেৰি নিচিনা চাৰ্কুলাৰ বুলি ভাবি থাকিলে নহ'ব, তাৰে ভিতৰতো কি আছে, আমি যে ভিলাইজ পঢ়িছিলোঁ মনত আছে, ষ্টমাকৰ ভিতৰত, ঠিক তেনেকুৱা ষ্ট্ৰাকচাৰ্ছ বহুত আছে এগৰ ওপৰত। তাতে যাই পেলাই কি হয়, বহুতকেইটা স্পাৰ্ম তাতে ফচি থাকে, ফাজ লাগি যায়, তাতে মানে সোমাব নোৱাৰে, ৰাস্তা হেৰাই গ'ল। তাৰে মাজত বহুত কম স্পাৰ্মছ আছে, বা এটা বা দুটা খুব বেছি কি কৰিব, পেনিট্ৰেট কৰি সোমাই যাব। যেতিয়াই এগটোৰ লগত লগ লাগি যাব, কি হয়, কেমিকেল ৰিয়েকশ্যন এটা হয়, ঠিক আছে। বিকজ অফ দেট কেমিকেল ৰিয়েকশ্যন, যিটো এগ আছে, এগৰ শ্বেলটো কি হৈ যায়, হাৰ্ডেন হোৱা ষ্টাৰ্ট হৈ যায়, ঠিক আছে। হাৰ্ডেন মানে আমাৰ এই হেৰিৰ নিচিনা হাৰ্ড নহয় আকৌ, মুৰ্গীৰ হেৰিৰ কণীৰ নিচিনা নহয় আকৌ, ঠিক আছে। চ' কি হয়, হাৰ্ডেন আউট যেতিয়া হয়, তেতিয়া কি হ'ব, তাৰে মাজত যদি বেলেগ কোনোবা স্পাৰ্মে এণ্ট্ৰি কৰিব খুজিছে, সি নোৱাৰে কৰিব, ঠিক আছে। তো আল্টিমেটলি কি হ'ব, যোনে ফাৰ্ষ্ট এণ্ট্ৰি কৰিব সিটোৰে হৈ গ'ল, বাকীকেইটা কামত নাই আৰু। তাৰপিছত কি হ'ব, এগটোৱে লাহেকে তাৰপিছত যেতিয়া ফিউজ হ'ব এগটোৰ লগত, তো এগটো কি কৰিব, ইয়াৰ পৰা হেৰি হোৱা ষ্টাৰ্ট কৰিব, ডিভাইড হোৱা ষ্টাৰ্ট কৰিব, জাইগটটো হৈ গ'ল। যেতিয়া এগটো কি হ'ব, ফাৰ্টিলাইজ এগটো কি হ'ব, জাইগট হ'ল। নাও দিছ জাইগটটো কি হ'ব, ইমপ্লান্ট হ'ব কাৰণে কি হ'ব, সেইটো কি হ'ব, তাৰ পৰা ওলাব লাগিবতো এনেকে, বুজি পাইছানে? অ'কে, চ' কি হয়, এগটো ইয়াৰ পৰা চোৱা, ইয়াৰ পৰা এনেকে আহিছে, এনেকে আহিছে, চেল ডিভিজন হৈ আছে ন, আহি পেলাই কি হ'ব, আল্টিমেটলি ইয়াতে ইমপ্লান্ট হৈ যাব, ঠিক আছে। ক'ত আহি ৰখি যাব, ইয়াতে ৰখি যাব, ৱালত আহি ৰখি যাব। আচ্ছা, নেক্সট যদি আমি চাওঁ, তো যেতিয়া এগটো তাতে ইমপ্লান্ট হৈ গ'ল, যিখিনি জেগাত ইমপ্লান্ট হ'ব, তাৰপিছত কি হ'ব আমাৰ, এতিয়া ডেভেলপমেণ্ট এণ্ড চাইল্ড বাৰ্থ আহিব। বুজি পাইছে নে কি কৈ আছো, নে বুজা নাই? আচ্ছা, চ' অলৰেডি চাইল্ডটো আহি পেলাই কি হ'ল, আমাৰ হেৰিত ইউটেৰাছত
হেৰিত আহি পেলাই এণ্ডোমেট্ৰিয়ামৰ ওপৰত ৰখি গ'ল, ফিক্স হৈ গ'ল। তাতে ৰৈ পেলাই এতিয়া কি কৰিব, তাতে চাইল্ডটো বা বেবিটো বাৰ্থ মানে ডেভেলপ হোৱা ষ্টাৰ্ট কৰিব। ডেভেলপ ইন দ্য চেন্স কি হ'ব, তো ইনিচিয়েলি 4 মান্থছত, দেন 5 মান্থছত কি হয়, লাহে লাহে ডেভেলপমেণ্ট ষ্টেজবোৰ আহি থাকে, ঠিক আছে। ইনিচিয়েল লেজতটো গমেই পোৱা নাযায় কেনেকুৱা কি হ'ব দেখাতে, না হাত থাকে, না ভৰি থাকে, না মাথা থাকে, একো নাথাকে। সেই চেলকেইটা যে আছিলে, চেল মানে কি, এগটো আৰু স্পাৰ্মৰ পৰা যিখিনি জেনেটিক মেটেৰিয়েল যায়, সেই জেনেটিক মেটেৰিয়েল দুটা লগ লাগিছে খালি। সেই জেনেটিক মেটেৰিয়েল দুটা লগ লাগি সেইকেইটা কি হৈছে, ৰেপিডলি মাল্টিপ্লাই হৈ আছে, হয়নে? তো চেলকেইটা কি হৈছে, মাল্টিপ্লাই হৈ আছে। চ' আই গেছ আল্ট্ৰাচাউণ্ড কৰিলেও গম পোৱা নাযায়। It's after 3 weeks asile sage, after 3 weeks only you will get to know that the female is conceived যদি আল্ট্ৰাসাউণ্ড কৰো, তাৰ আগত কৰিলে ধৰা নপৰে, মানে সৰু হৈ থাকে সাইজটো, ঠিক আছে। দেন হেতুৰ পৰা কি হ'ব, 4 months 5 months 6 months 7 months 8 months 9 monthsত কি হয়, the baby is fully developed now, ঠিক আছে। তাৰ আগৰ লগতে কি থাকে, প্ৰি মেচিউৰ্ড হৈ থাকে। তাৰ আগতো বহুতৰ সেনেকে কি হয়, ডেলিভাৰী কৰে, হা, বেবি বৰ্ণ হয় 7 মান্থছতো হয়, বাট কি থাকে, প্ৰপাৰ ডেভেলপমেণ্ট নহয় তেনেকুৱা চাইল্ডৰ, ঠিক আছে। প্ৰপাৰ ডেভেলপমেণ্টটো হোৱাতে অকণমান দিগদাৰ হয়, বহুত হ'ব পাৰে, ঠিক আছে। লাইক ব্ৰেইনৰ ডেভেলপমেণ্ট নহ'ব পাৰে, বা চাউণ্ডৰ ডেভেলপমেণ্ট নহ'ব পাৰে, হা 9 মান্থছৰ পাৰ নহয়, জেনেৰেলিটো সেইটোতে হয়। 8 মান্থছত একো নহয়, সেইটো 7 months 5 monthছত তেনেকুৱা প্ৰব্লেম হয়, ঠিক আছে। 5 মান্থছততো বাৰু নহয় ইমান, কিন্তু 6 to 7 মান্থছত হয়, ঠিক আছে। তো ইট ডিপেণ্ডছ, আৰু বহুত ফেক্টৰ্ছ থাকে, কেনেকুৱা কেনেকুৱা কি হয়, কি না, আচ্ছা। তো হা মানে সেনেকুৱাটো নহয়, হ'বই, তাতকে বেছি কিমান ৰাখিব, বিকজ ফিমেল বডিটোৰো এটা কেপাচিটি আছে, লিমিট আছে। আজিকালিতো আৰু নহয়, আজিকালিতো চি ছেকশ্যন কৰে ন, হয় নে নাই? কি বুলি কয় তহঁতে, চিজাৰিং বুলি কয়, একচুৱেলি এইটো চি ছেকশ্যন, ঠিক আছে। আচ্ছা, তো কি হয়, তো যেতিয়া ফিমেলটো ৰিপ্ৰডিউচ কৰিব, ইউটেৰাছটো প্ৰিপেয়াৰ কৰে ইচ মান্থ টু ৰিচিভ এণ্ড নাৰ্চাৰ দ্য গ্ৰোথ অফ দ্য এম্ব্ৰায়। আচ্ছা, তহঁতে যদি মন কৰিছ, এম্বেলিকেল কৰ্ড এডাল থাকে, থাকে না এম্বেলিকেল কৰ্ড, কাম কি এম্বেলিকেল কৰ্ডডালৰ? নিউট্ৰিশ্যন প্ৰভাইড কৰা, আৰু ৱেষ্ট ওলাই দিয়ে, আৰু এই দুটাই পাইছ, এয়াৰ নালাগিব, হা কি বঢ়িয়া গৈছে। ব্লাডটো থাকিব, ব্লাডটো নিজৰ চাৰ্কুলেট হৈ থাকিব, ঠিক আছে। আফটাৰ কিমান উইকছ পিছত, মই একজেক্ট নাম্বাৰকেইটা পাহৰি গৈছোঁ, একজেক্ট আফটাৰ চাম উইকছ মানে হাৰ্টবিট কেইটাও গম পোৱা যায়, হা ল'ৰাকেইটা কি আছে, কি ছোৱালীকেইটাৰ বুজি পালি, ল'ৰাকেইটাৰ বুজি নাপালি, মানে বস্তুটো মই বুজি নাপালো, তই কি বুজি পাইছ? এতিয়া মই বুজি পোৱা নাই, তই কি বুজি পাইছ? কি কাম নাই, কাম নাই, অলপ পিছত আৰু সেনেকুৱাই আহিব তাৰ কুৱেশ্যনছ, ঠিক আছে। কি কি কুৱেশ্যন সোধে, নাভিটোৰ বোলে কি কাম, হা ঐ, তই যেতিয়া জন্ম পাইছিলি তেতিয়া তোৰতো কিবা লাগা হৈ আছিল তো, হয় নে নাই? নালাগা হৈ আছিলে তো, বডিত নালাগিছিলে, অ হা, ই মানে নাগাতকে বেছিয়ে বুজি পালে। তই যদি গম পাইছ তই কিমান দাম হয়, তাৰে কাৰণে কিবা কাম কৰিছ? একোতো কৰা নাই, তো জানি পেলাই কি লাভডাল হ'ল? আচ্ছা, এম্বেলিকেল কৰ্ডৰ যে কথা কৈছো, এম্বেলিকেল কৰ্ডডাল আমি গম পাওঁ ক'ত থাকে, বাচ্চাটোৰ বেলি বাটনত লগ লাগি থাকে, বাট মাকৰ ক'ত থাকে?
তহঁতৰ কি তাতে বিএমএল চলি আছে কি কচোন কি বস্তু কৈ আছো আচ্ছা ক হে সেইডালকে কয় প্লেসেন্টা কি হয় ঠিক আছে ওকে সো অলপ আগতে আমি দেখুৱাইছিলো ন হেৰিটোত ইউটেৰাছৰ ভিতৰত এটা পইণ্টত আহি যে লগ লাগি যায় যে য'ত ৰখি যায় ফ্ৰম ডেট পইণ্ট অনলি এম্বেলিকেল কৰ্ডডাল ওলায় ঠিক আছে তো এম্বেলিকেল কৰ্ডডালৰ মেইন কাম কি ফুড প্ৰডিউচ কৰা ফুড পঠিয়াই দিয়া বডিটোত দেন কি কৰা ৱেষ্ট ওলাই দিয়া ফুড সোমাই দিয়া বডিত ৱেষ্টখিনি ৰিলিজ কৰি আনা আৰু এয়াৰ বা যিখিনি সাপ্লাই লাগে সেইখিনি বস্তু প্ৰভাইড কৰা ঠিক আছে বুজি পাইছানে ওকে চলো তো এতিয়া এমব্রায় গুটেখিনি পায় ফ্রম মাদার্স ব্লাড উইথ দ্য হেল্প অফ আ স্পেশালাইজড টিস্যুস নোন এজ প্লেসেন্টা তো দিস ইজ দ্য প্লেসেন্টা আর ইডাল আহিলে আমার কি এম্বেলিক্যাল কর্ড ঠিক আছে বুঝি পাইছা না নাই পা কি কৰি আছো আচ্ছা তো কি হয় প্লেসেন্টাৰ পৰা লাগি থাকে আৰু যিমানখিনি নাৰিশমেন্ট লাগে বা সেইখিনি গুটে কোৰ পৰা যাব মাদাৰৰ বডি পৰা তাতে গুচি যাব ঠিক আছে নাও দিস ইজ হাউ ইট লুকস লাইক ইউটেৰাছৰ ওৱাটাৰ যিডাল আমাৰ হেৰিডাল okay so this is what our placenta is so placenta কি থাকে এনেকুৱা ভিলাইজ থাকে on the embryo side of the tissue embryo side ত কি থাকিব ভিলাইজ টাইপ থাকে so that কি কৰিব হিবুৰে তোমাৰ নাৰিশমেন্ট খিনি যেতে পায় আচ্ছা এতিয়া চোৱা before the birth আমি বেবি বুলি নকওঁ আমি কি বুলি কওঁ fetus or fetus ঠিক আছে so before birth it is known as fetus or fetus so after birth it will be baby বা child ঠিক আছে okay so now কি হয় mother side হল আর হেৰি ব্লাডৰ কিছুমান স্পেচ থাকিব which is surrounded by villi and হেতৰ কামটো কি হ'ব বডিৰ ভিতৰত ইয়াতে কি পঠিওৱা তোমাৰ যিমান নিউট্ৰিয়েন্টস লাগে সেইবোৰ সেন্ড কৰাৰ কাৰণে আচ্ছা এটো হল এনেকুৱা টাইপৰ ঠিক আছে সো ইডাল যদি মাদাৰ সাইডত থাকে এটো আমাৰ ফয়টাল সাইডত থাকিব আৰু মাজত কি হ'ব এনেকে টাইপৰ প্লেসেন্টা থ্ৰুৰে কি হ'ব গ্লুকোজখিনি পাৰ হ'ব বুজি পাইছা ওকে সো এতিয়া গুটেইখিনি কি হ'ব যিখিনি ওয়েস্ট জেনাৰেট হ'ব ইয়াৰ পৰাটো ওয়েস্ট জেনাৰেট হ'ব ওয়েস্ট জেনাৰেট হোৱাখিনি কি হ'ব এফালে লৈ যাব লাইক দিস থ্ৰু আউট দি প্লেসেন্টা বুজি পাইছানে সো প্লেসেন্টা ইজ এ স্পেশালাইজড টিস্যু এফালৰ পৰা গ্লুকোজ নল আহিব এফালৰ পৰা ওয়েষ্টখিনি এফালে ওলাই গুচি যাব বুজি পাইছা না বুজা নাই পাইছা ওকে নাও যেতিয়া এক মাহ থাকে এনেকুৱা থাকে পোৱালিটো মানে 4 উইকস ঠিক আছে 2 মান্থছত এনেকুৱা 3 মান্থস 4 মান্থস 5 মান্থস 6 মান্থস 7 8 9 মান্থস 9 মান্থসৰ এটা বস্তু এটা মন কৰিছনে সা ইয়াতে এনেকে আছে এম্বেলিকেল কৰ্ডাল ইয়াতে আছে এম্বেলিকেল কৰ্ডাল ইয়াতে আহিছে এম্বেলিকেল কৰ্ডাল ইয়াতে পাক লাগি আছে ঠিক আছে দেন হেনেকে আছে এম্বেলিকেল কৰ্ড কিন্তু সা লাহে লাহে পজিশনটো ইখিনিত লগে একে আছে ইয়াৰ পৰা চেঞ্জ হৈছে ইয়াতে তাৰ পিছত কি আছে ইখিনিত পজিশন একে আছে 9 মান্থছত কি হৈছে পুৰা আপসাইড ডাউন হৈ গৈছে হা বেল্টি কি হ'ল কৈ আছো সো এতিয়া সা নাও 9 মান্থছত কি হয় বাৰ্থ হয় মানে সো বাৰ্থৰ টাইমত কি হ'ব child will come out through this কি হে ঠিক আছে তো এইটো হল ওপেনিং জোৰ পৰা চাইল্ড বাৰ্থ হ'ব হয়নে তো যদি হেকিনি কাৰণে এটা সা ভৰি ইখনে দি নুলাই সো অলৱেজ হেড ফাৰ্স্ট ঠিক আছে তো হেডেৰি কি হ'ব হেডেৰে উলাই আহিব ভৰি দি কিয় ওলাব নোৱাৰে
এতিয়া সেইটো সুধিব লাগিব পোৱালিটো জন্ম কেতিয়া হ'ব ঠিক আছে এতিয়া চা ভৰিটো ওলালে কি কি হ'ব পাৰে প্ৰব্লেম চাবি উল্টাকে যদি হয় বডি অৰ্গেন কিছুমান ডিউৰিং দ্য বাৰ্থ টাইম কি হ'ব মাদাৰ হেজ টু পুsh মই সেইদিনা কৈছিলোঁ ন কিমান পেইন হয় ইটছ ভেৰি পেইনফুল ত' ডিউৰিং চাইল্ড বাৰ্থ ইমান পেইন হয় নৰ্মেল ডেলিভাৰী টাইমত দেট দ্য ফিমেল ডোণ্ট ইভেন ৰিমেম্বাৰ কিমান পেইন হয় ঠিক আছে তো সেইটো টাইমত যদি বেবীটো কিবা কৰি ফচি গ'ল ভিতৰত সাপোজ ভৰি দুখন আগতে আহিলে ওলাই পেলাই হাত দুখন ফচি থাকিলে ইউটেৰাইন ৱালত তেতিয়া কি হ'ব য়েছ উল্টাকে আহিলে কি হ'ব ধুনীয়াকে ওলাই আহিব পাৰে বুজি পাইছা তো এইটো কোনোবা প্ৰগ্ৰাম কৰিছিলে হয় নাই কোনোবা হা ৰেডি হৈছে তাৰে ভিতৰতে ঘূৰি থাকে নাও দ্য ফিমেল উইল গেট টু নো whenever the child is আৰু এটা কথা while the fetus is inside the womb the fetus কি কৰে kicks বা হাত ভৰি হিলাই দিয়ে so that can be felt from outside ঠিক আছে and it is said because by the time before birth মানে সিহঁতে they have developed what a perfect capability of listening so they can listen ঠিক আছে who is around that হেৰি outside ভয়েস কিটা কি কৰিব পাৰে ৰেকগনাইজ কৰিব পাৰে সেইকাৰণে চাবি এটা বস্তু যদি মন কৰিছ পোৱালি এটা কেঁচুৱা এটা প্ৰথমতে মাকৰ কোচৰ পৰা বেলেগ এটাৰে কোচত যোৱাৰ লগে লগে কান্দা ষ্টাৰ্ট কৰে হয়নে কিয় হয় সেইটো পোৱালিটো কি জানিব পোৱালিটো আফটাৰ বাৰ্থে কেনেকে গম পাল মাকৰ কোচত আহাৰ লগে লগে চুপ হৈ যায় মন কৰিছ কেতিয়াবা এইটো কিয় কেনেকে হয় ল'ৰাকেইটাতো কাম নাই তহঁতে বুজিয়ে নাপাবি এইটো হা কি হয় ভইচটো শুনাটো পিছত বাট ফাৰ্ষ্ট অফ অল মাকৰ বডিৰ ভিতৰত আছিলে নে নাই দ্য চাইল্ড ৱাজ ইনচাইড দ্য বডি অফ দ্য মাদাৰ ঠিক আছে ওলাই দিম কিন্তু তহঁতক এতিয়া চ' দ্য চাইল্ড ৱাজ ইনচাইড দ্য বডি অফ দ্য মাদাৰ তো এটা পইণ্ট অফ টাইমলৈকে কি হ'ব দ্য চাইল্ড ৰেকগনাইজেছ ঠিক আছে তো দে এটেইন দ্য চেন্স অফ টাচ যে এইটো নাই এইটো মোক প্ৰটেক্ট কৰিব আছে দিছ ফিগাৰ ইজ দেয়াৰ এণ্ড ভইচ এটা বস্তু শুনিবি বিফৰ বাৰ্থ এটা লংগাৰ ডিউৰেশ্যন লাইক 3-4 মান্থছলৈকে ওচৰে পাজৰে যিকেইটা থাকে সিহঁতৰ ওচৰত গ'লে বা সিহঁতে মাতিলে আৰু পোৱালিটো চুপ হৈ যায় কান্দি থকা পোৱালিটো সেইটোও যদি মন কৰিছ সেইটো কিয় বিফৰ বাৰ্থৰ পৰা চাউণ্ড মাত শুনি আছে ন তো মাতটো ৰেকগনাইজ কৰিব পাৰে ঠিক আছে চ' দ্য চাইল্ড হেজ দ্য কেপেবিলিটি অফ ৰেকগনাইজিং দ্য চাউণ্ড তো কেনেকৈ ৰেকগনাইজ কৰে সেইকাৰণে চাউণ্ডটোতো গৈ আছে হা ক দেট মিনছ ট্ৰিটমেণ্ট লাগিব ডেভেলপ হোৱা নাই হা টাচতটো গম পাব বেলেগ আদাৰ নাই তাৰপিছত যেতিয়া ডাঙৰ হ'ব তেতিয়া আমি ডিপেণ্ডিং অন দ্য কণ্ডিশ্যন উই হেভ টু ইউজ দ্য স্পেচিয়েল কাইণ্ডছ অফ ট্ৰিটমেণ্টছ কি কয় যদি মুম্বত আছে বাচ্চাটা আৰু ফৰ এক্সাম্পল ফাদাৰটোৱে কাম কৰে কথা পাতি থাকে ফাদাৰ ভইচটো কোনে কৈছে নট ফাদাৰ লাইক না আপুনি কথা তই কোনটো জোনত আছ কচোন ইন ৰেয়াৰ কেছ ইট মাইট বি মই গম নাপাওঁ হা হা কোনটোৰ পৰা কোনটো এইটোৰ পৰা এইটো কেনেকে হ'ল এতিয়া চা তহঁতৰ বাৰ্থৰ টাইমত চা ৱেন ইউ আৰ বৰ্ণ তহঁতেতো আগৰ পৰা কৈছো ইমান মস্ত বৰ্ণ হোৱা নাই তহঁতেতো সৰু ইমানটোৱে আছিলি ইমানটো যে হৈছ ইমানটোৰ পৰা ইমানটো যে হলি এতিয়া এতিয়া কি হৈছে চেল ডিভিজন হৈ পেলাই হৈছে নে নাই হৈছে চ' ৱেন ইউ আৰ কনচিভড
কনসিভ কৰাৰ টাইমতো কি হৈছে সেল ডিভাইড হৈছে টু সেলস ওয়ার দেয়ার দুটা গৈ ফিউজ হৈছে এটা সেল হৈছে হেতু মাল্টিপল ডিভিজন হৈ আছে মাল্টিপল সেল ডিভিজন হৈ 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 এনেকুৱা হ'ল আৰু হেতু মাল্টিপল সেল ডিভাইড হৈ পেলে এনেকুৱা হ'ল আৰু সেল ডিভাইড হ'ল এনেকুৱা হ'ল আৰু সেল ডিভাইড হ'ল এনেকুৱা হ'ল দেন এনেকুৱা হ'ল দেন ডেভেলপমেন্ট স্টার্ট হোৱা হ'ল লাহে লাহে ব্ৰেইন হ'ল হাৰ্ট হ'ল তাৰপিছত লাহে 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 এনেকৈ হ'ল বাৰ্থ হোৱাৰ পিছতো ডেভেলপমেন্ট চলি আছে এতিয়াও yes so that is where our chromosomes and DNA come into play আমি হেৰিডিটি চেপ্টাৰটো পঢ়াতে কৈছিলো ন গোটেই জেনেটিক কোডিংৰ কামখিনি তো আছিল হেৰিডিটি নাছিল আছিল তো হেৰিডিটিত আমি কৈছিলো গোটেই বডিটোৰ কোডিং কোনে কৰে ডিএনএ কি আছে জিন্স তো সেই জিনবোৰে এটা এটা কোড লিখে সাপোজ কোডটো লিখাতে দিলে যে ভুল হৈ গ'ল কোডটো লিখাতে হাতখন এনেকৈ থাকিব লাগিছে উল্টা হৈ গ'ল হাত সেনেকৈ হৈ যাব বুজি পাইছ নে বুজা নাই কি কৈছো so those are the codes DNAs are your codes which is producing you and how you will develop কিমান growth হ'ব কিমান development হ'ব কোড কি থাকিব না থাকিব হেতু গুটে সেই DNA কন্ট্ৰোল কৰে বুজি পাইছা নে বস্তুটো তো that is what it ইমান ইম্পৰ্টেন্স ইমান সৰু বস্তু চকুতে দেখিব নোৱাৰো বাট ইট ইজ কন্ট্ৰোলিং ইউ তোৰ গ্ৰোথ ডেভেলপমেন্ট কেনেকৈ হৈছে গুটেখিনি হিয়ে কন্ট্ৰোল কৰি আছে yes হেতু ডিউৰিং চাইল্ড বাৰ্থ হয় একচুয়ালি তো একদম আগতে এনেকে নাথাকে বিফোর বাৰ্থ কেই ঘণ্টামান আগতৰ সামটাইমস কিমান হেৰিত হয় চাইল্ডটো ইট গেটস ৰেডি টু গেট বাৰ্থ ঠিক আছে তো এটা ৱাটাৰ ব্ৰেক থাকে বুলি কয় ন ৱাটাৰ ব্ৰেক ফাটি যায় বুলি কয় ঠিক আছে তো ইয়াতে কি থাকে বাচ্চাটো চাইৰ পেলে এটা কাভাৰিং থাকে এটা ঠিক আছে প্ৰটেক্ট কৰিবৰ কাৰণে বাচ্চাটোক সো যেতিয়া বাৰ্থ হ'ব হয় কি হয় ৱাটাৰ ব্ৰেকটো ফাটি যায় ঠিক আছে যেতিয়া ৱাটাৰ ব্ৰেক ফাটি যায় তেতিয়া কি হয় বাচ্চাটো আৰু এতিয়া বেলেগ বেছি প্ৰটেকশন নাই তাৰমানে বাচ্চা ইজ কি কয় ফিটাস ইজ ৰেডি টু গেট বাৰ্থ ঠিক আছে এণ্ড তাৰে আগতে কি হয় যেতিয়া এনেকৈ ঘূৰিব ন ঘূৰি থাকোঁতে কি হয় এম্বেলিকেল কৰ্ডালটো ছুটি নহয় এতিয়া দীঘল হয় পাক খাই যায় হাত ভৰি পাক খাই যাব কেতিয়াবা কি হয় ডিঙিত পাক খাই যায় ঠিক আছে ডিঙিটোতে পাক খাই যায় কেতিয়াবা তো ডিউৰিং বাৰ্থ কি হয় সেইডাল ষ্ট্ৰেংগল হৈ যায় এণ্ড চেপা খাই পেলাই মৰি থাকে ডিউৰিং চাইল্ড বাৰ্থ সেইটো এটা ৰিজন য'ত কি হয় ডেথ যে হয় ডিউৰিং বাৰ্থ যে ডেথ হয় কিয় হয় ষ্ট্ৰেংগল হৈ যায় এম্বেলিকেল কৰ্ডালত ঠিক আছে আছে দেয়াৰ আৰ মেনি অপশ্যনছ আহি আছো সেইটোত তো ষ্ট্ৰেংগল হৈ পেলাই মৰে তাৰমানে কি হয় দম ঘুটকে মৰনা যিটো আমি কওঁ ঠিক আছে চিপ লগালে যেনেকুৱা হয় তেনেকুৱা টাইপৰ হয় বুজি পাইছা বস্তুটো কি কৈছো নে বুজা নাই ঠিক আছে সো সেইটো চাইল্ডটো ডিউৰিং বাৰ্থ ডেথ হৈছে ঠিক আছে হা তো এতিয়া তাৰ কাৰণে কি হয় আজিকালি আমাৰ মেডিকেল সায়েন্স ইমানখিনি ডেভেলপমেন্ট আহি গৈছে আমাৰ that after certain period of time doctors can say that during childbirth complications হ'ব নে নহ'ব ঠিক আছে these are one kind of complication for the child লগতে ইয়াৰ লগত মাদাৰৰ লাইফটো ইন ডেঞ্জাৰ থাকে ডিউৰিং চাইল্ড বাৰ্থ এনেকুৱা নহয় যে অকল এটা লাইফ আছে টু লাইফছ আৰ এট ষ্টেক বিকজ বহুত সময়ত কি দেখা যায় ডিউৰিং চাইল্ড বাৰ্থ মাদাৰৰো ডেথ হয় ঠিক আছে দ্য মাদাৰ অলছ' ডাইজ চাইল্ডটো বাচি যায় কেতিয়াবা চাইল্ডৰ ডেথ হয় মাদাৰ বাচি যায় কেতিয়াবা দুটাই মৰি যায় ঠিক আছে চ' দেয়াৰ ইজ এ হিউজ ৰিস্ক বুজি পাইছ নে কি কৈছো চ' এইটো এনে হেৰি নহয় তো মেডিকেল সায়েন্স হেড টু ডেভেলপ চ' আমি ইমান ডেভেলপমেণ্ট আহি পেলাই আমি গম পালো যে যদি আমি দেখিছো যে কমপ্লিকেশ্যনছ হ'ব গৈ আছে হ'ব নহ'ব দেন এজ পাৰ ডেট ডক্টৰ সাজেষ্ট দ্য patient or the couples that these are your options these are the things that are going to happen these are the preventions and if we want to do this and this you go through this so hey karone ki kora hoy c section is also used in that case c section korile ki hobo just operate it take the baby out ঠিক আছে c section কেটা আছে এতে সিজারিয়ান 1 2 3 4 5 6 7 নাজানো নাজানো সুধিবি জানিব লাগে তহঁতে ওকে হা কৰি দিব
হা অৰ্গেন ৰিজেনেৰেট যে হয় সেইটো এইখিনি পিৰিয়ডত থাকিব এৰাউণ্ড 5 to 6 months 5 months লৈকে থাকে ৰিজেনেৰেট নহয় একচুৱেলি মানে ডেভেলপ হ'ব গ্ৰ' কৰি থাকিব চবতকে প্ৰথম আহে হাৰ্ট বহুত দিন ক্লাছত নাহিলে এনেকুৱা হয় বুজি পাইছ বহুত দিন ক্লাছত নাহিলে মাজৰ বস্তু লুজ হৈ যায় হা বাট হিউমেন লিভাৰটো এনেকুৱা হয় ঠিক আছে লিভাৰটো যদি কাটি ফেলে গুচাই দিয় লিভাৰটো ৰিজেনাৰেট হয় ঠিক আছে সেই বুলি মদ নাখাবি বেছি মদ খাই খাই বোলে লিভাৰ বৰবাদ কৰি পেলালি সেইটো আগতে গম পোৱা যায় আল্ট্ৰাছাউণ্ড ইমান টাইম ইফ ইউ হেভ অবজাৰ্ভ দিছ বিফৰ চাইল্ড বাৰ্থ ডক্টৰ তাতে চিৰিজ অফ চেকআপছত যাই থাকে এণ্ড দে গ' ফৰ আ ৰেগুলাৰ ইণ্টাৰভেল অফ চেকআপ ঠিক আছে নৰ্মেল ডেলিভাৰী উইল বি দ্য চাইল্ড উইল বি কামিং আউট থ্ৰু নৰ্মেল ডেলিভাৰী ইউট্ৰাছৰ থ্ৰু দি ওলাই আহিব পুছ কৰি পেলাই চি ছেকশ্যনত কি হয় কাটি দিয়ে ঠিক আছে ইউট্ৰাছৰ ওপৰত কাটি দিয়ে তাৰ পৰা চাইল্ডটো ওলাই লয় সেইখিনি আচ্ছা গাঁঠি এতিয়া তাৰে কথা আহিছে এতিয়া কি হয় যেতিয়া এনেকে ঘূৰি থাকে ন অকল বাৰ্থৰ টাইমত ৰিস্কটো বেছি হৈ যায় 90% নে 92% হৈ যায় বাৰ্থ টাইমত সেই গাঁঠি লগা চান্সেছটো বাট সেইটো বস্তু আগতো হ'ব পাৰে ঠিক আছে য়েছ 90 to 92% আই মাইট বি ৰং আৰু অলপ বেছি হ'ব পাৰে কম যে নহয় ঠিক আছে এইখিনি টাইমতে কি হয় বাচ্চাটো একচুৱেলি থাকে ওপৰৰ ফালে এনে মাথাটো বিফৰ বাৰ্থ টোটেলি এনেকে ঘূৰি যায় ঠিক আছে পুৰা বিফৰ বাৰ্থ ঘূৰি যায় নাওতো আজিকালিতো আমি হেৰি কৰিব পাৰো ডেট উই কেন প্ৰিডিক্ট এ ডেট অফ বাৰ্থ হয় জুৱেল ঠিক আছে তো সেইটো ডেটৰ ওচৰা পাজৰে বাৰ্থটো হয় 3 days আগত বা পিছত সেনেকুৱা টাইপতে হৈ যায় ঠিক আছে তো ইমান একুৰেট আমাৰ ৰিজাল্ট আহিছে আজিকালিতো আমি ডেট অফ কনচিভো আমি কৰিব পাৰো ঠিক আছে কেতিয়া কনচিভ হুইচ টাইম ইজ ফেভাৰেবল ফৰ কনচিভিং হুইচ টাইম ইজ নট ঠিক আছে আমি ইমানখিনি টেকনলজিকেল এডভান্টেজ আমাৰ তাতে আহি গৈছে এতিয়া ঠিক আছে এনিৱেজ তো এতিয়া হেৰি কি ক'ব ওলাইছিলো মই গাঁঠি লগাটো ইয়েছ তো আগতো লাগি গ'লে কি হ'ব আগতে লাগি যদি ফচি গৈছে তেতিয়াহ'লে চাইল্ড মে বি ডাই ঠিক আছে তেতিয়াও ডেথ হ'ব পাৰে কিন্তু তেতিয়া ধৰা অলপমান হেৰিটো কমি যায় ৰিস্কটো তেতিয়া ডক্টৰে গম পায় যদি ডেথ এনেকুৱা বহুত হয় ঠিক আছে যোনে উমত থাকাতে ছাপ'জ 2 মাহ 3 মাহ হৈ গ'ল ঠিক আছে তাৰপিছত গম পালে যে হেৰি হ'ল কি বুলি কয় তোমাৰ ডেথ হৈ গ'ল চাইল্ডটো কি কৰিব তেতিয়া সেইটোতো গ্ৰ' নকৰিব চ' দেৰ আৰ 2 অপশ্যনছ যদি 3 monthsতকৈ কম হয় এবৰ্চন ইজ পচিবল 3 months আই গেছ নে কিমান আছিলে লেট মি চেক 3 months নে তাতকৈ কম আছিলে বেছি আছিলে Yes, 20 to 24 weeks. তাৰমানে কিমান 20 to 24 weeksৰ ভিতৰত হেৰি কৰিব লাগে এক মাহত কিমান থাকিব 6 months till 6 months that means you can go for 20 to 24 weeks তাৰে ভিতৰত এবৰ্চন পচিবল হয় ঠিক আছে তাৰপিছত পচিবল নহয় এতিয়া বিফৰ ডেট পিৰিয়ড অফ যদি টাইম এনেকুৱা হৈছে যে হেৰি কৰিব লগা হ'ল ইউ গট টু নো দ্য চাইল্ড ইজ নো মোৰ কিবা কমপ্লিকেশ্যনছ হৈছে then you have the option of going with abortion ঠিক আছে তো that becomes a very difficult period for the parent to take the decision but if you don't have any options then you have to think about it বুজি পাইছা তহঁতৰ পেৰেণ্টছে তহঁতৰ কাৰণে কিমান পেইন কৰিছে কিমান পেইন লৈছে আৰু তহঁতে কি ৰিটাৰ্ণত কি দি আছ হা পঢ়া শুনাটো কৰিব দিছে ভালকে সেইটোও নকৰ আচ্ছা অ'কে এতিয়া বাৰ্থৰ টাইমত কৈছিলো ন কন্ট্ৰেকশ্যনটো কেনেকৈ কৰে দিছ ইজ দ্য ৱে হাউ দ্য চাইল্ড গেট বাৰ্থ ঠিক আছে কাটি দিয়ে সেইটোত নিজে আকৌ কি হৈ যায়
মিক্সড আপ হৈ পেলাই নোহোৱা হৈ যায় এইটো ঠিক আছে চাবি ইয়াতে চ' হাউ দে আৰ চেণ্ট এনেকে ওলাই আহে ঠিক আছে তো কি কৰিব ইউটেৰাছটো পুশ কৰিব পুশ কৰি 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 ওলাই দিব এনেকে ঠিক আছে তহঁতে হেৰি দেখিছনে 3 ইডিয়টছত কৈ থাকে না পুশ পুশ কৈ থাকে না কি নামটো আছিলে পাহৰি গলো মই তাই কৈ থাকে পুশ পুশ কৈ থাকে চ' এটা টাইমত কি হৈছে ভাগৰি যায় দেট ইজ ট্ৰু ৰিয়েলিটি যিটো হ'ব পাৰে সঁচাই হ'ব পাৰে যিটো ঠিক আছে বিকজ চাইল্ডটো কি হ'ল ইমান পুশ কৰিছে দ্য মাদাৰ মে গেট টায়াৰ্ড ঠিক আছে তো তাৰপিছতো বোলে চাইল্ডটো ওলাই অহা নাই চ' এট ডেট পিৰিয়ড অফ টাইম ইট বিকামছ ডেঞ্জাৰাছ ৰিয়েলি ৰিস্কি সেনেকুৱা টাইম পিৰিয়ডতে কি হয় ইট বিকামছ ৰিস্ক ফৰ বোথ চাইল্ড এণ্ড দ্য মাদাৰ ঠিক আছে এনিথিং কেন হেপেন সেইটোৱেতো সুধিলে অলপ আগতে সেইটোৱে সুধিলে তাকে বুজাই আছিলো কথা পাতি থাক অ'কে তো বুজি পাইছা এইখিনি বস্তু পুশ কৰিব নোৱাৰিলে নাও ইউ হেভ টু টেক হোৱাট অপশ্যন দুটা আকৌ চি ছেকশ্যন অৰ হেৰি কৰে ডক্টৰে এনেকে কেচিৰ নিচিনা আছে সেইটো ভৰাই পেলাই টানি দিয়ে মাথাটো নট কেচি অ'কে বাট মাথাটো ধৰে ভেকিউম সেইটো দেখুৱাইছে চিনেমা ঠিক আছে তেনেকুৱা ইউজ কৰিব পাৰি ঠিক আছে বাট কি কৰে জেনেৰেলি কি হয় ক্ৰাউনিং হয় ঠিক আছে ক্ৰাউনিং হয় অলপ অলপ ক্ৰাউনিং মানে কি হয় ক্ৰাউনিং মানে হেডটো যেতিয়া বাহিৰত আহিব ষ্টাৰ্ট কৰে মানে দেখা পাই যে হেডটো ওলাই আছে ঠিক আছে তেতিয়া মানে তোমাৰ সাকশন কৰি ওলাই আনিব পাৰা বা আদাৰ কি কৰিব পাৰে এনেকুৱা হেৰি আছে পিয়াৰ অফ সিজাৰ্ছ টাইপে বুলি ক'ব পাৰো ডিঙিটো এনেকে দি দিয়ে এতে এডাল ধৰি পেলাই টানি লৈ আহে এনে ওলাই গৈছে ঠিক আছে নহয় কুকুৰ দেখিছ কুকুৰৰ পোৱালি দেখিছ মেকুৰীৰ পোৱালি দেখিছ ক'ত ধৰি দাঙে গলৰ এইখিনিত বেলেগ জেগাত ধৰি নাদাঙে গলত কামুৰি পেলাই দাঙি আনে তোৰ ডিঙিটো ষ্ট্ৰং হয় বহুত ঠিক আছে এতিয়া নহয় এতিয়া তোক এনেকে দিলে যাবি বুজি পাইছ আচ্ছা বস্তুখিনি বুজি পাইছ তো সেইখিনি নে কিবা ডাউট আছে পাইছ বুজি ক্লিয়াৰ হৈছে অ'কে নাও এতিয়া আমি চাম মেনষ্ট্ৰুৱেশ্যনটো তাৰপিছত ৰিপ্ৰডাক্টিভ হেল্থ এণ্ড ছেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজেছ বহুত ইম্পৰ্টেণ্ট ফৰ ইউ অল টু ন' দিছ ঠিক আছে টুইন্স হলেতো দেট ইজ অলছ' আ থিং টুইন্স হা 2 eggs will be fertilized at that time sometimes 2 eggs বা স্পাউন্স হা দুটাই হ'ব পাৰে পসিবিলিটি আছে একে টাইমত যদি হয় কিন্তু একে টাইমত হোৱাৰ চান্সেছ বহুত কম চ' 2 eggs might get হেৰি ফাৰ্টিলাইজ ঠিক আছে টুইন্স হলেও দে আৰ নট বৰ্ন এট টুগেদাৰ ঠিক আছে দেৰি গায় অকণমান ঠিক আছে অলপ আগা পিছাকে 1 minute 2 minute 3 minute 4 minute ঠিক আছে আৱাৰ্ছত I don't know about that টুইন্সবোৰ দেখাতে ক'ত একে বুলি কৈছে সেইটোহে হৈছে বাকী হা কিছুমান নহয় হা জেণ্ডাৰো বেলেগ হয় য়েছ বেলেগ বেলেগ জেণ্ডাৰ হ'ব পাৰে ছেম জেণ্ডাৰ হ'লে দেখাতে আইডেণ্টিকেল নহ'বও পাৰে হোৱা প্ৰবেবিলিটি কম এনেকে হ'লে যে সদায় যে হেৰি হ'ব দেখাতে চিনেমা দেখি দেখি তহঁতে বেছি চিনেমা দেখিছ চাগে স্কুলত দুটা দেখিছ অ'কে য়েছ মানে দুটা পেয়াৰ আছে য়েছ তো সিহঁতে হ'ল বুলি যে চবেই হ'ব সেনেকুৱা নহয় ঠিক আছে তো অলপ নহয় বহুত ডিফাৰেণ্ট হয় ঠিক আছে অলপ নহয় বহুত ডিফাৰেঞ্চো ওলায় ঠিক আছে কিছুমান কেছত য়েছ দেখা দেখি একে অলমষ্ট হৈ যায় কিন্তু বেছি কেছত কি হয় ডিফাৰেণ্ট হয় হা অলপমান বেছি এক্সট্ৰা কেয়াৰ ল'ব লাগে ঠিক আছে
ওকে সো এতিয়া চাও হোৱাট হেপেন্স when the egg is not fertilized ইমান টাইম আমি পঢ়িলো কি হৈছে স্পাৰ্ম এন্ট্ৰি কৰিলে বডিৰ ভিতৰত স্পাৰ্ম এন্ট্ৰি কৰি পেলে কি কৰিলে হি ফিউজ কৰিলে কি কথা পাতি আছে ওকে কথা যদি পাতিব মন আছে বাহিৰত যা এতে থাকা যদি চুপচাপ থাক আৰু যদি কথা পাই থাকা দেখা পাও উলাই দিম কিন্তু আচ্ছা এতিয়া আমি এখিনি পঢ়িলো কি এগটো আগতে যেটো পঢ়িছিলো হেতু এগটো ফাৰ্টিলাইজ হৈছিলে হোৱাৰ পিছত কি হৈছে এগটোৰ পৰা চাইল্ড বাৰ্থ হল এটা ইন দ্য কেস হোৱাট হ্যাপেন্স যেতিয়া চাইল্ড হেৰি এগটো ফাৰ্টিলাইজ নহয় তেতিয়া কি হ'ব তেতিয়া কি হ'ব কি হ'ব তো এটা কি হয় একটু আগতে পঢ়িছিলো ন এনেকে ওলালে আহি পেলাই এটা ফেলোপিয়ান টিউবত আহি ৰখি আছে হয়নে ফেলোপিয়ান টিউবত আহি ফেলোপিয়ান টিউবৰ পৰা ওলাই পেলাই হেৰি ৰখি আছে একটো যেতিয়া ৰিলিজ হ'ব নাও দিছ ইজ ডে 1 ঠিক আছে তাৰপিছত ভালকে চাম হা আমি কি হ'ব তো ফাৰ্ষ্টতে এভৰি মান্থ কি হ'ব একটো এনেকে ওলাই আহে either this or this depending on the হেৰি যোনটো পৰা ৰিলিজ নহওক কিয় সো এভৰি মান্থ এটা এগ ৰিলিজ হ'ব এটা ইউট্ৰাছ মানে সৰি এটা ওভাৰিৰ পৰা টুডে ইউট্ৰাছ নেক্সট মান্থৰ হিটো পৰা ইয়েছ অল্টাৰনেট হ'ব পাৰে তেনেকুৱা একে মাহত একেলগে দুটা হ'ব পাৰে একে মাহত নহবও পাৰে তেনেকুৱাও হয় ঠিক আছে হা কি আগত হ'ব পাৰে এইটো টাইম পিৰিয়ডটো হেতুৱেটো তোমাৰ যে হেৰি পুৰা 28 ডেজতে যে হ'ব লাগিব হেনেকুৱা নহয় ঠিক আছে কেতিয়াবা আগতে কেতিয়াবা দুদিন দেৰিকে হয় ঠিক আছে সেইবোৰ আহি আছো লাহে লাহে আহি আছো একেবাৰে সব লাগে আগতে বস্তুখিনি বুজি লওঁচোন ততেতো বুজি পাইছে এইকেইটাতো একো বুজি নাপায় এতৰ কাৰণে আৰু দিগদাৰ ওকে সো এভৰি মান্থ কি হয় দিস এগ ইজ ৰেডি টু গেট ফাৰ্টাইল ঠিক আছে এগটো ফাৰ্টাইলটো হোৱা নাই এজ অফ নাও এগটো ৰেডি কৰিছে নিজকে প্ৰিপেয়াৰ কৰিছে তো প্ৰিপেয়াৰ কৰি পেলাই কি হ'ব ফেলোপিয়ান টিউবত আহিব সাপোজ দিস ইজ ডে 1 তো এট দ্যাট পইণ্ট অফ টাইম কি হ'ব যেটো আমাৰ হেৰি থাকে এন্ড্ৰোমেট্ৰিয়ামটো হেতু কি হৈ যায় ঠিক হৈ যায় আৰু স্পঞ্জি হৈ যায় ঠিক আছে সো দ্যাট ইট ইজ প্ৰিপেয়াৰিং ইটসেলফ সো দ্যাট ইয়াৰ পৰা এগটো আহিব মই ইয়াতে ধৰি ৰাখিম ঠিক আছে তাৰ কামটো হ'ল এইটো তো এতিয়া কৈছে নে কিবা এতিয়া কি হ'ল কাৰণ ইয়াতে আহি পেলাই যেতিয়া ইয়াতে আহি ৰখিব এই যে নাৰিশমেন্ট দিব কাৰণে লাগিব কাৰণে কৈছিলো সো হেতুৰ কাৰণে ইট কিপস ইট ইটসেলফ ৰেডি তাৰপিছত কি হ'ব যেতিয়া এগটো আহি পেলাই ইয়াতে থাকিলে কোনো ধৰণৰ ফাৰ্টিলাইজেশ্যন নহলে তো এইটোৰ কাম আছে নেকি কিবা একো কাম নাই সো যেহেতু কাম নাই তাতে থাকি কিবা হ'ব নহয় সো কি হয় ভাৰ্জিনাইট কি হয় এইটো টিয়াৰ ডাউন হৈ যায় ব্ৰেক হৈ যায় নিজে ব্ৰেক ডাউন হৈ যোৱাৰ লগে লগে কি হৈ গ'ল সেইখিনি সেই লাইনিংটো along with হেৰি ব্লাড এণ্ড মিউকাছ কি হয় এইটো ফ্লো আউট হৈ যায় বডিৰ পৰা টাইম লাগে ঠিক আছে 2 3 4 ডেজ নহয় 5 ডেজ 6 ডেজও হয় ঠিক আছে এইটো হেভি মেনষ্ট্ৰুৱেশ্যন যদি ফ্লো হয় তেতিয়া 5 ডেজ 6 ডেজও গুচি যায় ঠিক আছে মিনিমাম 2 ডেজ থাকে তো কি হ'ব এইটো ৰিলিজ হৈ যায় গোটেইখিনি বুজি পাইছা নে নাই পোৱা ওকে সো যেতিয়া লাইনিং খিনি নালাগিব কি হ'ব বডিৰ পৰা ওলাই যাব দ্যাট লাইনিং ব্ৰেকস ডাউন এণ্ড স্লোলি ইট গেট ৰিলিজ আউট অফ দা বডি এতিয়া এইটো কি হয় এভৰি মান্থ দিস সাইকেল টেক্স প্লেস এভৰি মান্থ মিন্স সাইকেলটো কিমান থাকে 28 ডেজৰ সাইকেল হয় ঠিক আছে এণ্ড দিস সাইকেল ইজ নোন এজ মেনষ্ট্ৰুৱেশ্যন ঠিক আছে বুজি পাইছা নে না বুজা নাই ওকে সো ইয়াৰ কাৰণে ক্যালেন্ডাৰ আছে দিস ইজ দ্য মেনষ্ট্ৰুৱেশ্যন পিৰিয়ড ঠিক আছে দেন ইখিনিৰ পৰা কি হ'ব ইটো হ'ব ওভুলেশ্যন পিৰিয়ড ওভুলেশ্যন পিৰিয়ডত কি হ'ব ইয়াতে ফাৰ্টিলিটি সবতছে হাইয়েষ্ট হয় ঠিক আছে তাৰপিছত ইফালে কি হ'ব এটা পইণ্ট অফ আহাৰ পিছত কি হ'ব ইয়াৰ পিছত আফটাৰ 3 4 5 ডেজ আছে নে কোন নাই চাই আছো
নাই ইয়াতে তো আফটাৰ 3-4-5 ডেজ তাৰপিছত কি নহয় আৰু এগটোৰ কেপেবিলিটিয়ে নাথাকে টু গেট ইটসেল্ফ ফাৰ্টাইল ঠিক আছে তো ডেট আছে এনেকুৱা চ' কি হ'ব ডিউৰিং দিছ ফাৰ্ষ্ট ফেজ এইখিনি পইণ্ট অফ টাইমততো কনচিভ নহয় বিকজ ৱাল ইজ নট ৰেডি য়েট ঠিক আছে তাৰপিছত কি হ'ব ৱাল আকৌ ৰেডি হ'ব এণ্ড দ্য কি হ'ব এইটো ওলাই আহিব হেৰিৰ পৰা ফেলোপিয়ান টিউবৰে ওলাই আহিব দেন সুইটেবল পিৰিয়ড কিমান থাকে 13, 14 and 15th ডে ফ্ৰম দ্য ডেট অফ মেনষ্ট্ৰুৱেশ্যন মানে য'ত শ্বেডিং অফ দ্য ৱাল হৈ গ'ল তো দেট উইল বি দ্য টাইম পিৰিয়ড ফেভৰেবল টাইম পিৰিয়ড টু কনচিভ তাৰপিছত কি হ'ব আকৌ এগ উইল লুজ ইটছ কেপেবিলিটি লাইক 21 ডেজৰ মান পিছত কি হৈ যায় সি লুজ কৰে কেপেবিলিটি লুজ হয় বাট ইট ডাজন্ট মিন ডেট ইট কেনট ডু ইট ডাজন্ট মিন ডেট কেপেবিলিটিয়ে লুজ কৰিছে কেপেবিলিটি কমিছে বাট এনেকুৱা নহয় যে ফাৰ্টাইল হ'ব নোৱাৰে ফাৰ্টাইল হ'বও পাৰিব বুজি পাইছা নে বুজা নাই ডেট ইজ হাউ ইট ইজ ডান নাও দ্য মোষ্ট ইম্পৰ্টেণ্ট পাৰ্ট অফ ইয়ৰ এণ্টায়াৰ বস্তু ইজ দ্য ৰিপ্ৰডাক্টিভ হেল্থ ঠিক আছে দিজ থিংছ আৰ ভেৰি ইম্পৰ্টেণ্ট বিকজ কি হয় বিকজ অফ নট প্ৰপাৰ এডুকেশ্যন বা প্ৰপাৰ নলেজ আমাৰ বহুত বস্তু কি হৈ যায় ভুল হৈ যায় বহুত বস্তু আমাৰ ইগনোৰ কৰা হয় এণ্ড লেটাৰ অন উই হেভ টু চাফাৰ বিকজ অফ দ্যাট ঠিক আছে নাও ইণ্টিমেচি ইজ নট something that কি বুলি ক'ম what should I say it's not only that connecting two bodies as of ইয়াতে যি দি আছে but apart from that when you get intimate with someone you may get disease from the other person or the other person may get disease from you ঠিক আছে not only যে intimate হৈছো কাৰণে একো নহব no there carry some health risks as well ঠিক আছে তো yes বহুত আছে অকল এটাই নহয় বহুত আছে there will be line ঠিক আছে তো therefore this should be you should have the proper knowledge about it ঠিক আছে now for that আমি যদি চাওঁ so diseases can spread by sexual contact ঠিক আছে এইটো কি হ'ব এনেকুৱা ডিজিজেছবোৰ সেক্সুৱেল কণ্টেক্টছতে হ'ব এণ্ড ইনফেক্টেড পাৰ্চনটো হেল্ডি পাৰ্চন ট্ৰেভেল কৰিব সেইবোৰক আমি কওঁ STDs অৰ সেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজেছ ঠিক আছে তো হোৱাট আৰ STDs আৰ দোজ কাইণ্ড অফ ডিজিজেছ যিটো নৰ্মেলি একো নহয় বাট সেক্সুৱেলিহে ট্ৰান্সমিট কৰিব পাৰে সেনেকুৱা ডিজিজবোৰক আমি কি বুলি ক'ম STDs বুজি পাইছানে লাইক মানুহটোৰ লগত বহি আছা কথা পাতি আছা একেলগে খাই আছা একো প্ৰব্লেম নহয় the disease will only spread through sexual contact বুজি পাইছা AIDS is an example of that syphilis নে syphilis বুলি কয় pronunciation টো মোৰ নাই বাৰু that is one kind of disease ঠিক আছে তো তেনেকুৱা বহুত আছে তো কি হ'ব পাৰে আমাৰ gonorrhea this is one very dangerous disease ঠিক আছে এনেকুৱা কি হৈ যাব বডিত ৰেশেছ হৈ যাব এনেকুৱা ঠিক আছে দেন এইটো হ'ব এইমাত্ৰ কৈছিলোঁ মই কি বুলি প্ৰনাউন্স কৰিবি চিফিলিছ ঠিক আছে তো ইয়াতে কি হ'ব এইবোৰ বেক্টেৰিয়েল ইনফেকশ্যন হয় ঠিক আছে এইবোৰ কিউৰ কৰা যায় যদি এইডছ দিছ ইজ হোৱাট আ ভাইৰাছ ভাইৰেল ইনফেকশ্যন এইডছ ইজ নট আ ডিজিজ ইটসেল্ফ জানা নাই AIDS is not a disease জানো না জানো it's a syndrome it's not a disease AIDS এর ফুল ফর্ম কি acquired immunodeficiency syndrome very good so এটু কি হয় এটু syndrome it is not a disease এটা disease হয় this is a syndrome these are showing symptoms this is a basket of diseases ঠিক আছে মানুহে কি আনিব যায় basket of fruits আনিব যায় total লৈ আহিলে কি basket of diseases so এজৰ কাৰণে বাকি ডিজিজেস হয় এজৰ কি হয় ইমিউন সিস্টেমটো উইক কৰি দিয়ে as soon as আমাৰ মেইন বডিটো কোনে প্ৰটেক্ট কৰিছে আমাৰ ইমিউন সিস্টেমটো প্ৰটেক্ট কৰিছে না ইমিউন সিস্টেমটো যদি ডাউন হৈ যায় তেতিয়া কি হ'ব
বাহিৰৰ পৰা যিমান ইনফেকশ্যন কৰিব কাৰণে আমাক লাগে সেইবোৰ আহিব, আমাক ইনফেক্ট কৰিব, আৰু আমাৰ ইমিউন চিষ্টেম ডাউন হ'লে লাগিব আমাৰ চব বেমাৰে ধৰিব আমাৰ। ইভেন সৰু কাইণ্ড অফ চৰ্দি জ্বৰো ডাঙৰ প্ৰব্লেম হৈ যাব এইটো। হা, ইটছ নট কিউৰেবল। কেনেকৈ কৰিবি, হ'বই নিদিয়ে, গ্ৰ'ৱে নহয় ইমিউন চিষ্টেম। য়েছ, ইউ হেভ টু টেক এ কেয়াৰ। তাত বাহিৰে একো নাই। হা, মেডিচিন আছে, লাইফটো ধৰ তই যদি 1 বছৰ পিছত মৰিব লাগিছিলে 3 বছৰ পিছত মৰিবি, সেইটো sure। ঠিক আছে, যদি তোৰ বেমাৰটো নাথাকিলে ছাপ'জ ইউ কুড হেভ ষ্টেড ফৰ লাইক 50 more years, বেমাৰটো হৈ পেলাই কি হৈছে এতিয়া, ছাপ'জ 1 বছৰত মৰিবি, 1 বছৰত নমৰি কেনে 2 বছৰ 3 বছৰত মৰিবি, বাট মৰিবি, ইউ কেন ডিলে ইট। ঠিক আছে, অ'কে, দেন কিটো ৱাৰ্ডছ এনেকুৱা কি হয়, ফাংগল ইনফেকশ্যন। ঠিক আছে, চৰি ভাইৰেল ইনফেকশ্যন, বুজি পাইছানে? অ'কে, চ' এতিয়া এই ডিজিজবোৰ, ঠিক আছে, নাও হাউ টু প্ৰিভেণ্ট দিছ কাইণ্ড অফ ডিজিজেছ ডিউৰিং চেক্সুৱেল এক্ট বা গেটিং ইণ্টিমেট, কেনেকৈ, হাউ কেন উই ষ্টপ ইট? চ' দেৰ আৰ many options by which we can do it. So first of all, by using condoms. ঠিক আছে, so condoms সেইকাৰণে ওলোৱা হৈছিলে so that people do not get these diseases, infect নহয় এটা পাৰ্চনৰ পৰা আন এটা পাৰ্চনলৈকে যাতে নাহে। ঠিক আছে, so সেইটোৰ কাৰণে কি কৰা হৈছিলে, বনোৱা হৈছিলে কণ্ডম। নাও condoms are made up of what? They are made up of latex। ঠিক আছে, latex বনোৱা হয়, or some natural হেৰি ৰাবাৰ টাইপ বনোৱা হয়। লেটেক্স ইজ এ কাইণ্ড অফ ৰাবাৰ, চিনথেটিক ৰাবাৰ। ঠিক আছে, এণ্ড নেচাৰেল আজিকালি কি কৰা হৈছে, নেচাৰেল ৰাবাৰৰো ওলোৱা হৈছে। নাও হোৱাট দে ডু ইজ, আচ্ছা, এইটোৰ ইউজ কৰাৰ আগতে আমি জানিব লাগিব ডিজিজখিনি ট্ৰান্সমিট কেনেকৈ হৈ আছে। ডিজিজটো ট্ৰান্সমিট হয় থ্ৰু বডিলি ফ্লুইডছ। ঠিক আছে, থ্ৰু বডিলি ফ্লুইডছ ট্ৰান্সমিট হয়, তো সেইটো বস্তু মনত ৰাখিবি। তো সেইকাৰণে কি হয়, when these condoms are used, now condoms are of different types, এইটো এটা কথা কৈ দিওঁ, মেলৰ কাৰণে কণ্ডমছ আছে, ফিমেলৰ কাৰণেও কণ্ডমছ আছে। ঠিক আছে, ইউ হেভ 2 টাইপছ অফ কণ্ডমছ, মেলৰ কাৰণে এটা, ফিমেলৰ কাৰণে এটা। ঠিক আছে, ফিমেলৰটো কি হ'ব, ভাৰ্জিনাৰ ভিতৰত যাব, মেলৰটো পিনাছৰ ওপৰত থাকিব। ঠিক আছে, এণ্ড কি হয়, সেইটো তোমাৰ ৰাবাৰ বেজ হয়। তো ৰাবাৰ বেজ যদি বহুতৰ এলাৰ্জি হৈ যায়, উল্টা হেৰি হয়, প্ৰব্লেম হয়, সেইকাৰণে আজিকালি কি কৰিছে, নেচাৰেল মেটেৰিয়েল দি বনোৱা কৰিছে। ঠিক আছে, বুজি পাইছা বস্তুটো? দেন এখন কিমান নম্বৰ শ্লাইড আছিলে, হা হা, য়েছ, চিমেণ্ট হ'ব। অ'কে, নাও সেইখিনি বস্তু বুজি পাইছানে, কি কৈছো, বুজি পাইছানে নাই? চ' দেয়াৰ ফৰ এতিয়াতে কৈ থৈ দিছো, চ' ইউজ প্ৰটেকশ্যন। ঠিক আছে, কি হ'ল, হাঁহি আছ মিচিক মিচিককে? অ'কে, চ' এতিয়া আমি ৰিপ্ৰডাক্টিভ হেল্থ যিহেতু আমি পঢ়ি আছিলো, হা, পচিবিলিটি আছে, য়েছ, হা, পচিবিলিটিজ আছে। তো okay, so now listen, তো কি হয়, yes, it is possible, ঠিক আছে, that during intercourse কণ্ডমটো ফাটিও যাব পাৰে, because it is what, latex হয় ন, পাতলা হয় বহুত, হয় না নাই? So what it does is, at that point of time, if you have any doubt, so after some periods of time you have to go to visit doctor। ঠিক আছে, you need to do certain tests, and কিছুমান বেমাৰ আছে, এইবোৰ বেমাৰ যিবোৰ sexually transmitted diseases হয়, they are mostly transmitted if you have multiple sexual partners। ঠিক আছে, these diseases are only transmitted at that point of time। আজিকালি দিনত যেটো হুকআপ কালচাৰ চলি আছে, so you are not safe, remember that। ঠিক আছে,
ওকে নাও এতিয়া আমি যদি চাই আছো sexual act to কি হয় has always the potential to lead pregnancy. This is very important কথা কিন্তু ঠিক আছে if you have unprotected intimate time ঠিক আছে sexual contact হইছে unprotected without using any protection then probability high হয় to get pregnant ঠিক আছে মই অলপ আগতে সেইখন চাৰ্টখন দেখুৱাইছিলো না টাইম পিৰিয়ডটো ঠিক আছে হা মেনস্ট্ৰুয়েশন ইয়েস তো তাতে এটা ফেভারেবল পিরিয়ড এটা আছে না you will get suitable time frame এটা পাব but you cannot predict কোনটো যাই ফেলে কোট হ'ব এটো ডিপেন্ড কৰে বহুত কামৰ ওপৰত ফাৰ্টিলাইজেশনটো যে হ'ব হেতু বহুত গিটা ফ্যাক্টৰছ ওপৰত ডিপেন্ড কৰিব লাইক দা হেলথ অফ দা স্পার্ম ঠিক আছে স্পাৰ্মৰ যদি হেলথটো ভাল নহয় স্পাৰ্ম গৈয়ে নাপাব তাতে ঠিক আছে স্পাৰ্ম কাউন্ট সিমেনৰ লগত বলে স্পাৰ্মে নাই 5টা 6টা গৈছে কেনেকৈ হ'ব স্পাৰ্ম প্ৰডাকশনো লাগিব বেছিকে ঠিক আছে সো ইউ শুড নো অল দোজ থিংস সিগাৰেট কোনে কোনে ফুক আসলে বিড়ি ফুকা কিটা মৰিবি কিন্তু ঠিক আছে দোজ হু স্মোক কৰিলে স্মোক কি স্পাৰ্ম কাউন্ট ডাউন হয় ঠিক আছে তাৰপিছত অকল হেৰি ফিমেলৰ কাৰণে ফিমেলো স্মোক কৰে আজিকালি সব একে একে হৈ গৈছে তো ফিমেলো স্মোক কৰে তো ফিমেলে যে স্মোক কৰে তেওঁলোকৰ কি হয় হেৰি ৰিপ্ৰডাকশনত কমপ্লিকেশনস আহে ঠিক আছে হেলদি নাথাকিলে তাতে প্ৰবলেমস আহে দেন স্ট্ৰেছ লোৱা স্ট্ৰেছ ইজ অলসো আজিকালি হেৰি খুলিছে ন আইভিএফ চেণ্টাৰ্ছ বোৰ যে খুলিছে আজিকালি আইভিএফ চেণ্টাৰ্ছ বোৰ কি হয় IVF or full form to কি in vitro fertilization ঠিক আছে in vitro fertilization টেষ্ট টিউব বেবি বুলি আমি কওঁ বাট হেতু বেবিটো টেষ্ট টিউবত নহয় হেৰিখন এইখনৰ ওপৰত এটা ধুনীয়া এখন মুভি বনাইছে মিমিখন চাইছ মিমি মুভিখন চাইছ নে যোনে যোনে চোৱা নাই চাবি আই গেছ হটষ্টাৰত আছে নেকি হটষ্টাৰ নে নেটফ্লিক্সত ক'বাত আছে মিমি মুভিখন নেটফ্লিক্সত আছে তো সেইখন মুভিখন সেম কনসেপ্টৰ ওপৰতে বনোৱা ঠিক আছে আইভিএফৰ ওপৰত তো আমি মানুহে আমাৰ ইয়াতে গম নাপায় সেইটোত বাৰু সাৰোগেটেড মাদাৰ ইউজ কৰিছে আইভিএফ কৰি সাৰোগেট মাদাৰ ইউজ কৰিছে কিন্তু আইভিএফ জেনাৰেলি কি হয় সেম কাপলটোৱে ল'ব সিহঁতৰ এগ আৰু স্পাৰ্মে মিক্স আউট কৰিব মিক্স আউট হৈ পেলাই কি হ'ব সিহঁতৰে বডিৰ ভিতৰত মানে হেৰি কৰিব কনসিভ কৰাব ঠিক আছে খালি কি কৰে ফাৰ্টিলাইজেশনটো বাহিৰত কৰে সেইটো হোৱা মেইন ৰিজন দ্যাট মিন্স স্পাৰ্মটো কি হৈছে ভিতৰত গৈ পোৱা নাই হয়নে এগটো য'ত ফাৰ্টিলাইজ কৰিব লাগিব তালে স্পাৰ্মটো গৈয়ে পোৱা নাই তো এগটো কেনেকৈ ফাৰ্টিলাইজ হ'ব তো ইট ডিপেন্ডস অন মেনি থিংস ঠিক আছে তো ততে দিনৰ দিনে কি কৰি আছো কি কৰা নাই সেই সব বস্তুৰ ওপৰত ডিপেন্ড কৰিব পাইছ বুজি স্ট্রেস ললে কমি যাব স্পাৰ্ম প্ৰডাকশন কমি যাব নাম্বাৰস কমি যাব একো সেইকাৰণে আজিকালি কি হয় তোমাৰ মেনস্ট্ৰুয়েশন সাইকেলটো বহুতৰ কি নহয় ৰেগুলাৰ নহয় ইৰেগুলাৰ হয় ঠিক আছে স্ট্ৰেছৰ লগতো বহুত ইম্প্যাক্ট আছে তাতে ঠিক আছে ওকে টিউবৰ ভিতৰত একো নিদিয়ে নামটো কৈছে টেষ্ট টিউব ইউজ নকৰে ঠিক আছে সো কি কৰা হয় এগটো লয় আৰু একফালে কি কৰিব তোমাৰ স্পাৰ্মটো ল'ব এগটো আৰু স্পাৰ্মটো এনেকে নিডিল নিচিনা দি পেলাই এনেকে ফুটা কৰি পেলাই সোমাই দিয়ে তাতে ইনজেক্ট কৰাৰ নিচিনা বুলি ক'ব পাৰা ইট লুকস লাইক এন ইনজেকশন মাইক্ৰোস্কোপিক হয় বহুত পাতলা নিডিলটো ঠিক আছে এটা হাতেদি এনেকে ল'লে ইটো হাতেদি তোমাৰ এগটো ধৰিব ধৰি কেনে এইফালৰ পৰা এইটো পুশ কৰি দিব আমাৰ যে ড্ৰপাৰ্ছবোৰ যে আছে তেনেকুৱা টাইপৰ পুশ কৰি দিলে এগটো এনেকে ওলাই গুচি আহিব টেষ্টবোৰ একো কাম নাই সেইটো তাতে হ'ব অলপমান হেৰি ফাৰ্টিলাইজ হ'ব কেইটামান প্ৰডিউচ হ'ব হেৰি কৰি তোমাৰ কি বুলি কয় অলপ ডাঙৰ সাইজটো হ'ব তাৰপিছত হেৰিত সোমাই দিয়ে ইউট্ৰাছত সোমাই দিয়ে ইয়েছ অপাৰেশ্যন নকৰে এনে সোমাই দিয়ে এইটো কিমান ডাঙৰ কাম থ্ৰু দ্য ভাৰ্জাইনা কি কৰে আটাতে ৰাখি দিয়ে এইটো ঠিক আছে তো সেইটো কি হ'ল এমবেডেড হৈ গ'ল এমবেডেডৰ কাৰণেহে লাগে আইভিএফৰ মেইন কামটো কি আইভিএফৰ মেইন কামটো হৈছে যে কি নহয় ফাৰ্টিলাইজ নহয় একটো ফাৰ্টিলাইজ কৰি দি দিলে ঠিক আছে আজিকালি সেইবোৰ আইভিএফ চেণ্টাৰবোৰ গ'লে মাথা নষ্ট হ'ব
5-6 লাখ 7 লাখ 10 লাখ 25 লাখ এনেকে লয় খালি সেইটো কৰাৰ কাৰণে ঠিক আছে কি কৰাতে এগটো কনসিভ কৰাবৰ কাৰণে ফাৰ্টিলাইজ কৰাবৰ কাৰণে ঠিক আছে তো হা পাও হা যদি ইমপ্লেন্টেশন নহয় তাতে প্ৰবলেম আছে দেন সাৰোগেট মাদাৰৰ কনসেপ্টটো আহে যেটো যেটো আমি মিমি মুভিখনত যেটো কৈছো মিমিখন চাইছ না তই নাই চোৱা আচ্ছা যোনে যোনে চাইছে এটা গম পাইছে তাতে সাৰোগেট মাদাৰৰ কথা ইউজ কৰে তাৰমানে কি কৰে এগ প্লান্ট এগ আৰু স্পাৰ্ম বেলেগৰ ফাৰ্টিলাইজ কৰি বেলেগৰ বডিত সোমাই দিয়ে এইটো ঠিক আছে হা হা গুড নিউজত সাৰোগেট ইউজ কৰা নাই তাতে এক্সচেঞ্জ হৈ গৈছে ঠিক আছে বুজি পাইছা নে না বুজা নাই ওকে এতিয়া হল কি প্ৰেগনেন্সিত কি হয় ডিউৰিং প্ৰেগনেন্সি ফিমেলৰ বডিত ওয়ার্কলোড বহুত বাঢ়ি যায় নর্মাল বডিটোৰ যেনেকে কাম কৰে ফিমেল বডিত এতিয়া তাৰে ডাবল ওয়ার্ক হৈ যায় ফিমেল বডিটো নিজৰ কামটো কৰিয়ে আছে লগত কি হ'ব এটা যে নতুন করে আৰু ভিতৰত যে আছে সেইটো ওপৰতো এনার্জি লাগা হৈ আছে হয় নাই ঘৰত থাকিলে মাক কি কোৱা মা এইটো দিয়া অলপ পিছত সেইটো দিয়া এইটো দিয়া চিঞৰি থাকা দি থাকে নে নাই দৌৰাদৌৰি কৰি পেলাই তাৰপিছত ভাগৰ লাগে নে নাই তেওঁলোকক ইমান দৌৰাদৌৰি কৰি থাকিলে তহঁতক যদি কয় কাম এটা কৰি দে কিয় কৰিম মই খালি কাম কৰি থাকিব লাগে কনে নাই তেনেকে খালি মুখে পাই থাকে তো এইবোৰ যে বস্তুবোৰ হয় চাচোন তাতে কি হ'ব তো ফিমেলটোৰ বডিটোৰ ভিতৰতো কি হ'ব নতুন এটা পোৱালি এটা গ্ৰ' কৰি আছে তাক অক্সিজেন পঠিয়াব লাগিব ফুড পঠিয়াব লাগিব হাৰ্টৰ কি হ'ল এক্সট্ৰা কাম বাঢ়ি গ'লে নাই তো হাৰ্টবিট কি হৈ যায় ফাষ্ট হৈ যায় পালপিটেশ্যন হোৱা ষ্টাৰ্ট হয় ঠিক আছে তাৰপিছত কি কৰিব বডিটো এক্সট্ৰা কাম কৰি আছে ভাগৰ সোনকালে লাগিব উইকনেছ হোৱা ষ্টাৰ্ট হৈ যাব তাৰপিছত কি হ'ব মূৰ ঘূৰাব ঠিক আছে নজিয়া টাইপ হ'ব তাৰপিছত ষ্ট্ৰেছ বাঢ়িব দেন এইবোৰ হ'ল কি আমাৰ যদি ফিমেল ইজ নট ৰেডি তেতিয়াহ'লে এইবোৰ বস্তু গোটেই কি কৰিব দে আৰ গোইং টু ইম্পেক্ট এডভাৰ্সলি ঠিক আছে উল্টাহে ইম্পেক্ট কৰিব এইবোৰ বস্তুৱে তো দেৰফৰ ইউ শুড বি যেতিয়া হেৰি হয় প্ৰেগনেন্সি টাইমত যেতিয়া গম পায় ফিমেলটোৱে দেন দ্য ফিমেল ষ্টাৰ্টছ অৰ দ্য কাপল ষ্টাৰ্টছ ৰাডাৰ টু টেক এক্সট্ৰা কেয়াৰ ঠিক আছে তো সেইবোৰ বস্তু বহুত হেৰি হয় আচ্ছা তো এতিয়া এনেকুৱাটো হয় ন বহুতে ইণ্টিমেট হৈ যায় বহুতে বাট দে ডোন্ট ৱান্ট চাইল্ড ঠিক আছে তো যদি ইণ্টিমেট হ'লেই যদি চাইল্ড বাৰ্থ হৈ আছে তেতিয়াহ'লে কি হ'ব চ' দেয়াৰ শুড বি চাম ৱে টু এভইড দিছ প্ৰেগনেন্সি হয়নে চ' তাৰে কাৰণে আমাৰ কি আছে বহুত মেথড আছে ফাৰ্ষ্ট অফ অলটো আমাৰ কণ্ডমটো ক'লোৱে আমি কণ্ডমটোৰ মাল্টিপল ইউজেছ আছে লাইক এটাটো প্ৰেগনেন্সি প্ৰিভেণ্ট কৰিলে আৰু মেইন যিটো কাম তাৰ সেইটো কি প্ৰিভেণ্ট কৰা STDsবোৰ প্ৰিভেণ্ট কৰা কণ্ডমছৰ দেন আফটাৰ ডেট উই হেভ হোৱাট কপাৰ টি ঠিক আছে দিছ ইজ হোৱাট কপাৰ টি এই হেৰি দুটা কপাৰেদি বনোৱা মাথা দুটা চ' কি কৰে এইটো ইনচাৰ্ট কৰি দিয়ে ভাৰ্জিনাত তো কি হ'ব যেতিয়া স্পৰ্ম ওলাই যাব ভিতৰৰ পৰা গ'লে কি হ'ব দিছ আৰ কপাৰ যিহেতু কপাৰ দে গেট এট্ৰেক্টেড টুৱাৰ্ড দিছ ঠিক আছে এট্ৰেক্ট হৈ পেলাই কি হ'ব ইয়াতে থাকিব ইয়াতে ফচি থাকিব ইয়াতে মৰি যাব চ' দে উইল নট এণ্টাৰ টুৱাৰ্ডছ দ্য ফেলোপিয়ান টিউব বুজি পাইছা যদি ফেলোপিয়ান টিউবত নগ'ল তো কাম বাচি গ'ল দৰকাৰে নাই আৰু একো কৰা হয়নে চ' এইটো লং টাৰ্ম ইউজৰ কাৰণে এইটো কৰিব পাৰা যদি হেৰি হৈছে দেন কণ্ট্ৰেচেপ্টিভ পিলছবোৰ কি হয় সেইবোৰ মান্থলি লৈ থাকে ঠিক আছে ডিউৰেশ্যনত চ' ডেট কি হয় তোমাৰ এগটোৱে প্ৰডিউচ নহয় ঠিক আছে এগটোৱে যেতিয়া প্ৰডিউচ নহ'ব তেতিয়া কি হ'ব ফাৰ্টিলাইজাৰ নহ'ব একো নাইয়ে ভিতৰত কি প্ৰডিউচ হ'ব সেইকাৰণে মেনচুৰেশ্যন নহয় তেতিয়া সেইটো পিৰিয়ডত কণ্ট্ৰেচেপ্টিভ পিল ইউজ কৰিলে এইটো ঠিক আছে লং ডিউৰেশ্যনত দেন আছে কি আমাৰ হেৰি আৰু কি আছিলে নামকেইটা পাহৰিলো মই সাৰ্জিকেল মেথডটো আহি আৰু এটা আছে নামটো মই পাহৰিলো আচ্ছা কণ্ট্ৰেচেপ্টিভ মেথডটো কি হ'ব যিটো তোমাৰ হেৰি ক'লো ফিজিকেল বেৰিয়াৰ দি পেলাই বা যিটো হ'ব বা চৰি মেডিচিনছ খাই পেলাই যিটো হ'ব আৰু এটা আছে তোমাৰ বাৰ্থ কণ্ট্ৰল মেথড সেইটো আহিলে কপাৰটিটো আহিলে আৰু এটা হেৰি আছিলে এটা কণ্ট্ৰেচেপ্টিভ পিল আছে ডেট শুড বি টেকেন যদি আনপ্ৰটেক্টেড ছেক্স
সেক্সুৱেল এক্টিভিটি যদি কৰা হৈছে দেন এট ডেট পইণ্ট কি হয় ডেট মেডিচিন ইজ দেয়াৰ ঠিক আছে নামটো পাহৰিলোঁ মই কি আছিলে বাট হা আইপিলটোতো ব্ৰেণ্ড হয় that is not the name of the medicine সেইটো ব্ৰেণ্ড হয় বাট whatever it is মই পাহৰিলোঁ তো সেইটো মেডিচিন কিবা উইদিন 72 আৱাৰ্ছ ল'লে কি কৰে যদি কিবা কাৰণত ফাৰ্টিলাইজ হৈছে তেতিয়াহ'লে সেইটো কি কৰে ডেষ্ট্ৰয় কৰি দিয়ে সেইটো ঠিক আছে ফাৰ্টিলাইজেশ্যনটো ব্ৰেক কৰি দিয়ে চ' সেইটো এটা আছে তাৰ পাছত বেৰিয়াৰ মেথডটো ক'লোৱে মই কণ্ডমছ ইউজ কৰাটো বেৰিয়াৰ মেথড মেকানিকেল বেৰিয়াৰ ইউজ কৰি পেলাই মানে হেৰি কৰি দিয়ে স্পামটো এণ্টাৰ কৰিব নিদিয়ে ত' সেইটো বেৰিয়াৰ মেথড হয় তাৰপিছত আহিলে কি বাৰ্থ কণ্ট্ৰল মেথডৰ ভিতৰত বেৰিয়াৰ হৈ গ'ল প্ৰটেক্ট ফ্ৰম এছটিডিজ দেন ডায়াফ্ৰাম এনেকুৱা টাইপৰো লগাই দিব পাৰে ডায়াফ্ৰাম চ' ডেট কি নহয় ইট উইল প্ৰিভেণ্ট দ্য এণ্ট্ৰি অফ স্পাম ঠিক আছে ডায়াফ্ৰাম এইটো দেন এইটো মেলৰ কাৰণে এইটো ফিমেল মই যে কৈছিলোঁ ফিমেল কণ্ডমছ টাইপৰ এইটো আচ্ছা আৰু আছে কেমিকেল মেথডছ আমি কি কৰিম পিলছ ঠিক আছে অৰেল পিলছ বা ড্ৰাগছ আমি ইউজ কৰিম দেট ইজ বা হৰমনছ উই কেন অলছ' ইউজ হৰমনছ জেনেৰেলি কি থাকে এইবোৰ ড্ৰাগবোৰত মিনছ মেডিচিনছবোৰত কি থাকে কিছুমান হৰমনেল চেঞ্জেছ আনে বিকজ আমাৰ বডিটো আমি কি পঢ়িছিলোঁ কণ্ট্ৰল এণ্ড কৰ্ডিনেশ্যন কি পঢ়িছিলোঁ গোটেই বডিটো কোনে হেৰি কৰি আছে হৰমনে কৰি আছে তো হৰমনে যদি চেঞ্জেছ আহে তেতিয়াহ'লে কি হ'ব বডিটো ৰেডিয়ে নহ'ব এইটোৰ কাৰণে বুজি পাইছা অ'কে দেন আদাৰ মেথডছৰ ভিতৰত যেনেকৈ আছে IUCD তো কি হ'ল ইণ্টাৰ ইউৰিনেল কণ্ট্ৰাচেপ্টিভ ডিভাইচ যিটো মই এইমাত্ৰ কি কৈছিলোঁ কপাৰটি ঠিক আছে এইটো ফুল ফৰ্মটো মনত ৰাখিবি IUCD কি হ'ল ইণ্ট্ৰা ইউৰিনেল কণ্ট্ৰাচেপ্টিভ ডিভাইচ যিটো আমি কপাৰটি এইটো এনেকৈ লগাই থৈ দিয়ে ঠিক আছে অ'কে চ' লংগাৰ পিৰিয়ড অফ টাইমত গ'লে এনেকুৱা কপাৰটিৰ নিচিনা আৰু এটা আছে লুপ বুলি কয় এইটো কাম একে ঠিক আছে কামটো একে এতিয়া চোৱা মেডিচিনছ কিমান খাই থাকিব মেডিচিনছ খাই থাকিলে মাহৰ ভিতৰত মাহ খাই থাকিলে কি হ'ব লংগাৰ ডিউৰেশ্যন যদি কনজাম্পশ্যন অফ মেডিচিন হয় তেতিয়াহ'লে কি হ'ব হেৰি কেমিকেলছৰ কাৰণে ছাইড এফেক্ট হ'ব পাৰে পিছত বোলে তোমাৰ সেই হেৰি হৰমনে প্ৰডিউচ নোহোৱা হৈ গ'ল বা হৰমনৰ ছাইড এফেক্টছ আহিলে সেইটো এক নম্বৰ হ'ব পাৰে লংগাৰ টাইম অফ ডিউৰেশ্যনৰ কাৰণে যদি কৰে নাও ইফ দ্য ফিমেল থিংছ বা ইফ দ্য কাপল থিংছ দেট উই ডোণ্ট ৱান্ট চাইল্ড ৰাইট নাও কিন্তু পিছলে উই উইল থিংক এবাউট ইট লাইক দে আৰ ডুইং আ ফেমিলি প্লেনিং এট ডেট পইণ্ট অফ টাইম এ কপাৰটি অৰ লুপ কেন বি ইউজড ঠিক আছে কপাৰটি বা লুপ যদি ইউজ কৰে তেতিয়াহ'লে কি হ'ব তোমাৰ কামটোতো ক'লো ট্ৰেপ কৰি ৰাখে যাব নিদিয়ে আগত দেন চ' ইয়াৰ কাৰণে কি হ'ব যদি ইয়াৰ ছাইড এফেক্টটো কি হ'ব ইৰিটেশ্যন হয় ইউট্ৰাছৰ এণ্টাৰত ঠিক আছে বিকজ লংগাৰ পিৰিয়ড অফ টাইম 2-3-4 মান্থছ ইয়েৰৰো থাকি যায় ঠিক আছে 2-3-4 মান্থছ ইজ ভেৰি লং পিৰিয়ড ঠিক আছে তো সেই বস্তুটো থাকে তাৰপিছত আমাৰ কি আহিলে চাৰ্জিকেল মেথড আহিলে নাও দিছ ইজ কাৰ কাৰণে চোৱা বেৰিয়াৰটো হৈ গ'ল শ্বৰ্ট টাৰ্ম চলিউশ্যন ঠিক আছে দেন কেমিকেল মেথডটো হৈ গ'ল আ বিট লং টাৰ্ম বাট ছাইড এফেক্টছ থাকিব আদাৰ মেথডছৰ ভিতৰত আমি ক'লো IUCD হৈ গ'ল সেইটো আৰু লংগাৰ টাৰ্ম বা তাৰে ছাইড এফেক্টছ কি ইৰিটেশ্যন এণ্ড অল আহে দেন আহিলে চাৰ্জিকেল মেথডত মেইলছত তাতে আহিব আমাৰ ভেচেক্টমি সেইদিনা অলপ কৈ দিছিলোঁ ভেচেক্টমিৰ কথা হয়নে তাৰপিছত তো কি আহিব যিডাল ভাষ্ট ডিফাৰেঞ্চ আছে এইডাল কাটি পেলাই এনেকৈ বান্ধি থৈ দিব ঠিক আছে এজ এ ৰিজাল্ট অফ ডেট কি হ'ব ইয়াৰ পৰা স্পাম নোলাব বুজি পাইছে নে নাই এজ অফ ডেট কি হ'ব ইয়াৰ পৰা স্পাম নোলাব ঠিক আছে এণ্ড ফিমেলত তাতে কৰা কি হয় ফিমেলত তাতে আমি কি কৰোঁ টিউবেক্টমি তো টিউবডাল কি কৰা হয় যিডাল আমাৰ ফেলোপিয়ান টিউব আছে ফেলোপিয়ান টিউবডাল কাটি পেলাই এনেকৈ টাই কৰি থৈ দিয়ে বান্ধি থৈ দিয়ে নাও ইয়াতে কথাটো হ'ল দিজ আৰ পাৰ্মানেণ্ট চলিউশ্যন এইটো যদি এবাৰ হৈ যায় দেন দ্য মেইল কেনট বি আ ফাদাৰ দ্য ফিমেল কেনট বি আ মাদাৰ ফৰ এভাৰ ঠিক আছে চ' এইটো কি কৰে একদম লাষ্ট ৰিজৰ্ট হিচাপে এইটো ইউজ কৰে বুজি পাইছা চ' দ্য ফেলোপিয়ান টিউবডালে কমপ্লিট কি কৰি দিব ব্লক দ্য এগ টু ৰিচ দ্য ফেলোপিয়ান টিউব আৰু হেৰি নহ'ব তো
একো ধৰণৰ তেনেকুৱা একো প্ৰব্লেম নহয়, খালি কি হয় তোমাৰ ইনফেকশ্যন হ'ব পাৰে ইফ দ্য সাৰ্জাৰী ইজ নট ডান প্ৰপাৰলি। আদাৰ দেন ডেট একো ধৰণৰ প্ৰব্লেম নহয়, না ফিজিকেল না হেৰি কি কয় ফিজিকেলটো হ'ব আৰু কি থাকিব নাই। তো সেইখিনি আছিলে আমাৰ গোটেই চেপ্টাৰটোৰ কথা। চ' এইবোৰেদি কি হয়, সাৰ্জাৰিকেল মেথড ইজ অলছ' ইউজ টু ৰিমুভ আনৱান্টেড প্ৰেগনেঞ্চিজ। ঠিক আছে, চ' এইটো আমি এইমাত্ৰ কৈছিলো যে আমাৰ সাৰ্জাৰিকেল মেথড যদি এয়া চাপ'জ কিবা কাৰণত হেৰি হৈ গ'ল, এবৰ্চন যে আমি কওঁ, এবৰ্চন মেডিচিনটো হয়, আৰু আনৱান্টেড যদি হয় তেতিয়াহ'লে এনেকে সাৰ্জাৰী কৰি পেলাই আমি কি কৰি দিওঁ, পিচ পিচ কৰি দিওঁ এইটো। ঠিক আছে, যিটো ফয়টাছটো থাকে সেইটো কি কৰিব, পিচ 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 কৰি কাটি পেলাই এইটো ওলাই দিয়ে। নহয় নহয়, এইটো কি, এইটো পিছৰ কথা। আৰু এটা চাপ'জ আনৱান্টেড প্ৰেগনেঞ্চি হৈ গ'ল, ঠিক আছে, আফটাৰ গেটিং আনৱান্টেডলি প্ৰেগনেণ্ট, তাৰপিছত কি কৰিব লাগিব, ফিটাছটো কি কৰিব লাগিব, ডেষ্ট্ৰয়টো কৰিব লাগিব ন। তো ডেষ্ট্ৰয় কৰিবৰ কাৰণে কি কৰিব, যদি টাইম থাকে সেইটো কি কৰিব, কাটি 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 ৰিমুভ কৰি দিব তাৰ পৰা। বুজি পাইছা? হা হা, বাকী চব ঠিকে থাকিব, একো প্ৰব্লেম নহয়, কাৰণ বডিটোতো ৰেডি হৈ থাকিব। এগ প্ৰডিউচ হৈ নাহেই, কি হ'ব তাৰপিছত? স্পাৰ্ম নাহিব, এগটোও ওলাই নাহিব বাহিৰত। মেনচুৰেশ্যনটো কি, এইটো কেমিকেলছৰ কাৰণেহে হয় অকল চেঞ্জেছ। আজি বাৰু টাইম বহুত হৈ গ'ল, বাকী কি আছে মই সোনকালে শেষ কৰিম বুলি ভাবিছিলো, তহঁতৰ ইমান কুৱেশ্যন থাকে, নেক্সট ক্লাছত কৰিম। ঠিক আছে, আজি যা, নহ'লে ছাৰে পিটিব মোক। নেক্সট ক্লাছত কৰিম দে, কি আছে ডাউটছ নেক্সট ক্লাছত কৰিম।